Namaskar, Sagotam Sadasuya, who said the prime source to the Utmar Plansal Protim Hasurika. O Homer Batadrava Kotona, itimatami aplok Kuisu. Azi Hontier Hagor Pry, E Kotona Hutrapat Kotisil. Prokitote amid the Homoi Sabulis out and like Hiahobo, Sare Saripra Passbus Arbitra. He Homote Hotat, Ekan Koluk Utizito Huahil, our Batadravaত Akrobon Hong Kotita Krile. Yakrobon or Follot, Kibazon Aroki, Ahoto Huse, our Atana Zoladia Huse, Bohu Case Diary, Timothy Posmuta Huse, Zuli Sarkar Huse, Bohuke on Bike Zoladia Huse, Bohuke the Bonduk Zoladia Huse. ঘটনাৰ কাৰণ বুলি কৈছে তেওঁলোকে যে এজন যুৱকৰ মৃত্যু হৈছিল কালি সেই যুৱকজনৰ নাম আমি কৈছো সফিকুল ইসলাম আৰু তেওঁৰ মৃত্যুক লৈ অগ্নিগৰ্ভা পৰিস্থিতিৰ উদ্ভৱ হৈছিল কিন্তু কেৱল এজন যুৱকৰ মৃত্যুৰ বাবে এনে ধৰণৰ পৰিস্থিতি সৃষ্টি হোৱাক লৈ এটা ৰহস্যৰ কিছু সূত্ৰপাত হৈছে একাংশ এইবুলিও ক'ব বিচাৰিছে যে ইয়াত হয়তো তৃতীয় শক্তিৰ হাত আছে যাৰ প্ৰৰোচনাতে এই সমগ্র ঘটনা সংঘটিত কৰা হ'ল A case diary homo, Jolai dear, Arad Hotu, Tritio Hoki, Kriya Korise, Karan Batadrava, Dinok Dide, Opera Jolita Kotona, Big Tipaise. A homo Grakotona Kromor, Porot, Timothy, Taraba Hikabe, Homprosar, Purhayaso, Amar Zesto Hangbari Hokola, Horror Hop, Protitota, Obogota Korease, Amar Bottoman Senior Associate Editor, Nilevota Sarjoase, Homantral Hobe, Hongkota Tosse, Zesto Hangbari, Bisto Hokiase, Nilut Paul Boraz, Teo, Horror Ho, a homo Grakobor, Distrakiase, Bottoman, Kotona Solitate, Opposite. আৰক্ষী হেউতিয়াকৈ আক্ৰমণৰ ঘটনা সন্দৰ্ভত তিনিজনক কৰায়ত্ত কৰিছে তেওঁলোকৰ মুখমণ্ডল আমি আপোনালোকক দেখুৱাইছো কেৱল যে তিনিজনে এই আক্ৰমণত জড়িত তেনে নহয় বহু লোক একেলগে ওলাই আহিছিল যত মহিলাও আছিল একাংশ জ্যেষ্ঠ ব্যক্তিও আছিল তেওঁলোকে একেলগে আহি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে আৰক্ষী সুসৰাই বগৰাই অতি বেয়াকৈ প্ৰহাৰ কৰা হল আৰক্ষীৰ খাকি পোছাক ফালি দিয়া হল আৰু তাৰ পাছৰ পৰিস্থিতি দপদপকৈ বতৰত হঠাৎ জ্বলি উঠিল বহু পাছতহে তাত গৈ আন একাংশ আৰক্ষীৰ লোক উপস্থিত হল গৈ বিশেষ আৰক্ষী বাহিনী নগাঁওৰ পৰা প্ৰেৰণ কৰা হৈছিল বৰ্তমান জ্যেষ্ঠ সাংবাদিক নিৰুৎপল বৰা খতে আমি যোগাযোগ স্থাপন কৰিছো নিৰুৎপল এই মুহূৰ্তৰ শেহতীয়া আপডেট জানিব বিচাৰিছো নিশ্চয় প্ৰাঞ্জল এই মুহূৰ্তত আমি জনাব লাগিব যে আৰক্ষীয়ে আজি সমগ্ৰ নিশা যে অভিযান চলাব তাৰ পূৰ্ণ আভাস পোৱা গৈছে ইতিমধ্যে নৱম অসম আৰক্ষী বাহিনীৰ পৰা বিশেষ এটা দল অনা হৈছে ইয়ালে চিআৰপিএফৰ দল অনা হৈছে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে ইতিমধ্যে অভিযান চলাই পুনৰ বতদ্ৰা থানালৈ আহি আছে আৰু লগতে আৰক্ষীয়ে সমগ্ৰ বতদ্ৰা থানাখনত বৰ্তমান তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে যিহেতু থানাখনৰ ভিতৰত আজি অগ্নিসংযোগ কৰাৰ কাৰণে বৰ্তমান বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈছে গতিকে জেনেৰেটৰৰ ব্যৱস্থা কৰা হৈছে আৰু আৰক্ষীৰ এটা বৃহৎ দল আহিছে কমাণ্ডো বাহিনী আহিছে ইয়ালে গতিকে অভিযান যে আজি পূৰ্ণ কৰি চলিব সেয়া নিশ্চিত আৰু প্ৰাঞ্জল এটা কথা ক'ব লাগিব যি এক ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পিছত সমগ্ৰ অসম আৰক্ষী বিভাগৰ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে নগাঁও বতদ্ৰালে আমাৰ যি খবৰ আছে হয়তো আজি নিশা জি পি সিং আহিব পাৰে স্পেচিয়েল ডিজিপি আৰক্ষীৰ অসম আৰক্ষী স্পেচিয়েল ডিজিপিৰ জি পি সিং হয়তো বতদ্ৰা আৰক্ষী থানাত আহি উপস্থিত হ'বই পাৰে গতিকে আৰক্ষী প্ৰস্তুত হৈ আছে লগতে যি আৰক্ষীৰ লগতে অসম আৰক্ষীৰ বিভিন্ন শাখাৰ বিশেষ শাখা বা অসম আৰক্ষী যিমান অসমৰ বিভাগ আছে সকলো বিভাগৰে জোৱানসকলকে নিয়োজিত কৰা হৈছে মুঠতে আজি তন্ন তন্নকৈ অভিযান চলিব প্ৰাঞ্জল যি ঘটনা সংঘটিত হ'ল এক জঘন্য মানসিকতাৰ যি জঘন্য যি অপৰাধ সংঘটিত হ'ল আইন যি হাতত তুলি ল'লে আৰক্ষীক প্ৰহাৰ কৰিলে আৰক্ষী থানাত অগ্নিসংযোগ কৰিলে বহু অস্ত্ৰত অগ্নিসংযোগ কৰিলে বহু কেচদাৰী জ্বলাই দিলে আৰু এক নজিৰবিহীন ঘটনা যি সংঘটিত হ'ল সেই ঘটনাৰ কিন্তু প্ৰতিক্ৰিয়া সেই ঘটনাৰ পিছত নগাঁও আৰক্ষীয়ে কিন্তু অতি তৎপৰতাৰে অভিযান চলাবলৈ ইতিমধ্যে সাজু হৈছে আৰু হয়তো নগাঁও আৰক্ষীয়ে আজি সমগ্ৰ নিশা অভিযান চলাব তাৰ প্ৰস্তুতি আমি দেখিবলৈ পাইছোঁ সমগ্ৰ বতদ্ৰা আৰক্ষী থানাৰ বৰ্তমান কামাণ্ডো আৰক্ষী বাহিনী জোৱান অনা হৈছে চিপিএফৰ জোৱান অনা হৈছে নৱম অসম আৰক্ষী বাহিনী জোৱান অনা হৈছে বিভিন্ন বেটেলিয়নৰ পৰা আৰক্ষী জোৱান অনা হৈছে প্ৰায় 15-20খন বাহন বৰ্তমান সাজু হৈ আছে আৰু যুদ্ধংদেহী তৎপৰতা দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ আৰু কিছু সময়ৰ পিছতে যে অভিযান আৰম্ভ হ'ব আৰু বহু লোকক যে আটক কৰিব সেয়া কিন্তু নিশ্চিত প্ৰাঞ্জল হয় আপুনি লাইনত থাকক কিছু সময়ৰ পাছত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম বৰ্তমান তাত আৰক্ষীয়ে গিজ গিজাই আছে আৰু পৰিস্থিতি সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আনিবলৈ চেষ্টা কৰা হৈছে সমান্তৰালভাৱে উল্লেখ কৰা হৈছে যে আৰক্ষীয়ে দোষী ব্যক্তিক কোনো কাৰণতে ৰেহাই নিদিয়ে যিসকলে এনেধৰণৰ বৰ্বৰ ঘটনা সংঘটিত কৰিলে তেওঁলোকৰ ওপৰত বিহিত পদক্ষেপ লোৱা হ'ব লীনা দলেৰ ভাষ্য আছে আৰক্ষী অধীক্ষকগৰাকীৰ ভাষ্য আমি শুনাম তাৰ পূৰ্বে মই ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীল ভট্টাচাৰ্যৰ সৈতে এই বিষয়টোৰ ওপৰতে কিছু আলোচনা কৰিব বিচাৰিছোঁ যি ঘটনা সংঘটিত হ'ল অত্যন্ত দুৰ্ভাগ্যজনক কিছুদিন পূৰ্বে মৈৰাবাৰী থানাখনো জ্বলাই দিয়া হৈছিল বুলি আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপলে ইয়াৰ পূৰ্বৰ বাতৰিত উল্লেখ কৰিছিল এতিয়া এই বতদ্ৰা থানাখন কিয় এনেধৰণৰ অৱস্থা হ'বলৈ পালে ইয়াত আপুনি কি কি দুৰ্বলতা দেখিবলৈ পালে আৰক্ষীৰ ক'ৰবাত কিবা দুৰ্বলতা থাকিল নেকি
So ঘটনাটো সূত্রপাত কোয়া হৈছে যে এগৰাকী যুবক যে পুলিশে আটক কৰিছিলে যোৱা নিশা হে যুবক জন হস্পিটেললৈ নিজা লৈ যোৱা অৱস্থাত বা তাত ফৰ্টিপা হস্পিটেলত ভৰ্তি কৰাৰ পিছত মৃত্যু হৈছে পুলিশে কোৱা মতে মেডিকেল ডেথ কিন্তু যুবকজনৰ পৰিবাৰ আৰু যুবকজনৰ গাঁওবাসী এটো মানি লোৱা নাই তেখেতক মতে এটো কাস্টোডিয়াল ডেথ আৰু কাস্টোডিয়াল ডেথৰ ন্যায় বিচাৰি তেখেতসকল পুলিশ থানালৈ আহিছিল এটা কথাটো হ'ল ঠাইটো আমি সবে দেখিছোঁ কেনেকুৱা এটা পৰিৱেশ তাত পুলিশ ষ্টেচনৰ সন্মুখ চোৱা জ্বলাই দিছে আচবাব সকলো বস্তু ভাঙিছে বাইকত একেবাৰে সময় লৈ কেৰাচিন তেল ঢালি আন এগৰাকীয়ে জুই চলাই মাৰি বাইককেইখন জ্বলাই দিছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে মালখানাত থকা যিসমূহ অস্ত্ৰ আছিলে বন্দুক যিখিনি আছিলে সেই গোটেইখিনি বন্দুক জ্বলাই ছাই কৰি দিছে লগতে যিখিনি নথি পত্ৰ কেছ ডায়েৰী সেইখিনিতো জ্বলি এটা কথাটো হ'ল পৰিস্থিতিটো ইমান বিষমলৈকে যাবলৈ দিব লগা বা এনেকুৱাকৈ ইমান বিষম পৰিস্থিতিলৈ যাবলৈ দিব লগা কোনো এটা চিটুৱেশ্যন হ'ব লগা নাছিল কাৰণ পুলিচৰ হাতত সেই সকলো কমিউনিকেশ্যনৰ আহিলা থাকে যেতিয়া দেখিছে প্ৰথমতে মাৰপিট হৈছে আমি দেখুৱাই আছোঁ স্ক্ৰীণত যে প্ৰথমতে মাৰপিট হৈছিলে পুলিচ এজনজনক প্ৰায় 10-15 জনকৈ মানুহে আগুৰি ধৰিছিলে তাৰপিছত লাঠি জোং চেণ্ডেল বা চেণ্ডেলেৰে মাৰিছিলে তাৰপিছত টানি পুলিচৰ পোচাক ফালিছিলে সেইখিনিত কিন্তু এডিশ্যনেল ফ'ৰ্চ মাতি দিব লাগিছিল এডিশ্যনেল ফ'ৰ্চ মাতি দিবলৈ এইকাৰণে লাগিছিল যাতে পৰিস্থিতিটো বিষম হৈ গৈ আছে পৰিস্থিতিটো জটিল হৈ গৈ আছিলে এটা কথাটো হ'ল আমি আৰু এটা আছপেক্ট ইয়াত চাইছোঁ যে তৃতীয় শক্তি আছে নেকি ডেফিনেটলি চাওক এনেকুৱা এটা বস্তু উচতাই দিব লাগিব নহ'লে প্ৰথমেই গৈ পেলাই কোনোবা এজনে গৈ পেলাই পুলিচ থানাটো জ্বলাই নিদিয়ে পুলিচৰ লগত তৰ্কাতৰ্কি কৰিব তৰ্কাতৰ্কিত লিপ্ত হ'ব খুব বেছি যদি হয় ধাক্কা ধাক্কি হ'ব পাৰে ইজনে সিজনক ঢকিয়াব কিন্তু গৈ চিধাই পুলিচ এনেকুৱা পৰিস্থিতি যিটো আমি স্ক্ৰীণত দেখুৱাই আছোঁ এনেকুৱাকৈ পুলিচ ষ্টেচন এটা জ্বলাই দিয়াৰ পৰিস্থিতি বা এনেকুৱা এটা উপক্ৰম হ'ব লগা নাই এটা কথাটো হ'ল যে ইয়াত আপোনাৰ ছিকিউৰিটি ফেইলিয়াৰ নেকি ছিকিউৰিটি ফেইলিয়াৰতকৈ বেছি মানুহে ইমান সাহস কেনেকুৱাকৈ পায় যিসমূহ যি পুলিচে সেই মানুহক সুৰক্ষা দিয়ে যি পুলিচে মানুহৰ সুৰক্ষাৰভাৱে তাত আছে সেই পুলিচৰ এইগৰাকী মহিলা আপুনি চাওক কেনেকৈ গৈ একেবাৰে শান্ত একেবাৰে নিজৰ টাইম লৈ 3খনকৈ পুলিচৰ বাইক 4খন ইনফেক্ট 4খনকৈ বাইকত তেল ঢালিছে আন আন এগৰাকীয়ে জ্বলাই দিছে এতিয়া এইটো কিন্তু এইটো কিন্তু বিৰাট ডাঙৰ এটা লেপ্স এটা বহুত ডাঙৰ লেপ্স এতিয়া কথাটো হ'ল আপুনি ইয়াত যিমান মানুহ দেখিছে আমি যদিও ফিগাৰ আউট কৰিছোঁ 1, 2, 3, 4কৈ কিন্তু সকলোজনে 1, 2, 3, 4 অকল সেই 4জন নহয় 4জন 100 হ'ব পাৰে 100 পৰা 200 হ'ব পাৰে 300 হ'ব পাৰে এইটো এটা মব কেমেৰা সন্মুখত থকা এটা দৃশ্য হয় কেমেৰা বেকত বা কিমান আৰু মানুহ থাকিব পাৰে এইটো এটা মব এই মব এটেকত আপুনি 4জন মানুহক আইডেণ্টিফাই কৰি লৈছে কিন্তু ইয়াৰ পিছত বহুত মানুহ থাকিব পাৰে এতিয়া কাক ধৰিব কেনেকৈ ধৰিব তাৰপিছত যিখিনি ধাৰা আছে ধাৰা ডেফিনেটলি এটেম্প টু মাৰ্ডাৰ আছে পাব্লিক ভায়লেঞ্চ আছে তাৰপিছত পুলিচক ইণ্টিমিডিয়েট কৰা আছে ধ্বংস বিধ্বস্ত কৰা হেৰি আছে তাৰপিছত আপোনাৰ পুলিচক অন ডিউটি পুলিচক আপুনি প্ৰহাৰ কৰিছে অন ডিউটি কৰ্মৰত পুলিচক আপুনি নিজৰ কৰ্ম কৰাত বাধা দিছে এইসমূহখিনি ধাৰা আছে কিন্তু এইটো এইটো এটা লেংদি প্ৰচেছ এতিয়া ডেফিনেটলি পুলিচৰ ইয়াৰ ওপৰত ইয়াৰ পিছত পুলিচৰ একশ্যন বাঢ়িব পুলিচে এতিয়া এই যিসমূহ মানুহ আছে সেইখিনি পলাই যদি গৈছে ধৰিব চেষ্টা কৰিব আনি পেলাই তেখেতসকলক এৰেষ্ট কৰিব তাৰপিছত লিগেল প্ৰচিডিংছখিনি হ'ব সেইখিনি এটা দীঘলীয়া প্ৰক্ৰিয়া কিন্তু যেনেকুৱাকৈ নীলোৎপলে কৈছে যে এইটো প্ৰথম নহয় সেই নগাঁও জিলাত এয়া দ্বিতীয় ঘটনা য'ত পুলিচ ষ্টেচন এনেকুৱাকৈ এটেক কৰিছে গোটেই পুলিচ ষ্টেচন জ্বলাই দিছে ইয়াৰ আগতে আমি এটা দেখিছিলোঁ এটা বিক্ষিপ্ত ঘটনা দেখিছিলোঁ ঢলাত তিনিচুকীয়াত তাতো পুলিচ ষ্টেচন জ্বলাই দিয়া আছিল কিন্তু সেইটো এটা বেলেগ পৰিস্থিতি আছিল সেইটো এটা বেলেগ আপৰাইজিং আছিলে সেইটো এটা বেলেগ চেণ্টিমেণ্ট আছিলে ইয়াত কিন্তু চেণ্টিমেণ্টৰ কোনো কথা নাই ইয়াত ধৰি লওক কোনোবা এঘৰ মানুহৰ এজন যুৱকক পুলিচ থানালৈ আনিছিল তেখেতৰ মৃত্যু হৈছে পুলিচে সেই মৃত্যুটো কিহৰ কাৰণে হৈছে তাৰ প্ৰমাণ হোৱা নাই আপুনি তাৰ স্থানীয় লোকে পৰিবাৰৰ পৰিয়ালৰ মানুহে কৈছে তেখেতসকলে সন্দেহ কৰিছে যে কাষ্টডিয়েল ডেথ হৈছে থানাত মাৰধৰ কৰা হৈছে যাৰ কাৰণে যুৱকজনৰ মৃত্যু হৈছে ডেট ইজ এন এজাম্পশ্যন এজ এন এলিগেশ্যন এলিগেশ্যনৰ বেচিছত এনেকুৱাকৈ মব ভায়লেঞ্চ কৰা বা এনেকুৱাকৈ আহি পুলিচ ষ্টেচনৰ তাত এনেকুৱাকৈ খোলাভাৱে আহি কেৰাচিন তেল দি পুলিচ ষ্টেচন জ্বলাই দিয়া বাইক জ্বলাই দিয়া গাড়ী জ্বলাই দিয়া বস্তু বাহিনী নষ্ট কৰা এইটো কিন্তু এটা ছিৰিয়াছ লেপ্স
কিন্তু খুব ভালকৈ ইয়াক এটা তদন্তৰ প্ৰয়োজন আৰু এইটোৰ ওপৰত এটা এটা ইউ নিড টু থিংক আপন ইট যে এইটো কি হৈছে মানে কোন দিশে আমাৰ আইন ব্যৱস্থা কোন দিশে সমাজখন আগুৱাই গৈছে মানে সবাতোকৈ উৰ্ধত হৈছে আইন ৰক্ষা কৰা হয় আইন সকলোৱে মানি চলা এই জনসাধাৰণৰ বাবে আইন সকলোৰে বাবে আইন সেই আইন মানি চলাটো সবাতোকৈ উৰ্ধত সেইটো সবাতোকৈ আমি চিন্তা কৰিবলগীয়া বিষয় কিন্তু সেই বিষয়টো চিন্তা নকৰাকৈ সংযম হেৰুৱাই একাংশ লোকে এই কাণ্ড সংঘটিত কৰিলে য'ত পোনপটীয়াকৈ সেয়েহে হয়তো তৃতীয় শক্তিৰ হাত থাকিব পাৰে বুলি সন্দেহ কৰা হৈছে কেছদাৰী তাত জ্বলাই দিয়া হৈছে আৰক্ষী থানা জ্বলোৱাৰ সময়তেই তাত হয়তো পূৰ্ব পৰিকল্পনা থাকিব পাৰে সেইখিনি সন্দেহ প্ৰকাশ কৰা হৈছে মই এবাৰ আমাৰ সতীৰ্থ বিষ্ণু শইকীয়াৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ নিউজ ৰুমত তেওঁ উপস্থিত আছে বিষ্ণু বহু বন্দুক জ্বলাই দিয়া হ'ল মানে জ্বলি গ'ল এই অগ্নিকাণ্ডত 16-17টাকৈ বন্দুক আৰক্ষীৰ জ্বলি ভস্মীভূত হ'ল কেছদাৰী ভস্মীভূত হ'ল আৰু কি কি ভস্মীভূত হৈছে আৰক্ষী থানাখনৰ আপোনাৰ লগত কি কি তথ্য আছে প্ৰাঞ্জল ইতিমধ্যে আমি যি তথ্য পাইছোঁ যে 15-17টা বন্দুক মালখানাত যি জমা আছিলে বা আৰক্ষী হাতত আছিল সেইখিনি জ্বলি যোৱা বুলি সন্দেহ কৰা হৈছে কিন্তু এয়া যিহেতু এই পৰ্যন্ত আৰক্ষী বিভাগৰ বা সূত্ৰৰ তেওঁলোকে এতিয়ালৈকে তেওঁলোকে নিশ্চিত কৰা নাই হয়তো তাতোধিক হয়তো অস্ত্ৰ শস্ত্ৰ বা তেওঁলোকৰ যি মালখানাত সামগ্ৰী আছিল সেয়া হয়তো জ্বলি যাব পাৰে সম্ভাৱনা আছে কাৰণ যিহেতু এতিয়াও পৰিস্থিতি অশান্ত হৈ আছে দুই নম্বৰ কথাটো হৈছে তাত যিসমূহ কেছ ডায়েৰী আছিল বা আৰক্ষী থানা এখনত থাকিবলগীয়া যিখিনি নথি পত্ৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ বা কেছসমূহৰ যিসমূহ ডকুমেণ্টছ আছিলে গোটেইখিনি সম্পূৰ্ণৰূপে ভস্মীভূত হৈ পৰিছে কাৰণ সমগ্ৰ থানাখনে ইতিমধ্যে এক অগ্নিকুণ্ডত পৰিণত হৈছে ভস্মীভূত হৈ পৰিছে আৰু এতিয়া তাত আচলতে বিচাৰি পাবলৈ একো বাকী নাই সকলোখিনি যিখিনি আছিল আৰক্ষী বিভাগৰ বা থানাখনৰ যি যি তথ্য পাতি আছিল সকলো ইতিমধ্যে প্ৰমাণ নষ্ট হৈ পৰিছে গতিকে এই মুহূৰ্তত এটা কথা আমি ক'ব পাৰোঁ 15-16টা অস্ত্ৰ শস্ত্ৰ জুইত সম্পূৰ্ণৰূপে ধ্বংসপ্ৰাপ্ত হৈছে সমান্তৰালভাৱে থানাখনৰ বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যে জুইত জাগ হৈছে ঠিক একেদৰে থানাখনত থকা কেইবাখনো বাইক বহু সা সামগ্ৰী বা আৰক্ষী নিৱেশৰ যি যি সামগ্ৰী আছিল সকলোখিনি ইতিমধ্যে ভস্মীভূত হৈছে গতিকে এটা ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে গতিকে আৰু এটা কথা ইয়াত উল্লেখ কৰিম যে এনেধৰণৰ পৰিস্থিতি সৃষ্টি হ'বলৈ কেনেকৈ পালে বা ইয়াৰ আঁৰত কোন আছে সেই সম্পৰ্কে ইতিমধ্যে আৰক্ষী অধীক্ষক লীনা দলৈ কৈছে যে তেওঁলোকে তদন্ত কৰিব কিন্তু এটা কথা স্পষ্ট হৈছে যে কোনো এক শক্তিয়ে হয়তো তেওঁলোকক উচতাইছিল বা তেওঁলোকক উচতনি যোগাইছিল যে থালাখনৰ এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিবলৈ কাৰণ আমি ভিজুৱেলত দেখুৱাইছোঁ যে এগৰাকী মহিলাই হাতত এটা বটলত তেওঁ তেল লৈ আছিল আৰু সেই তেল তেওঁ সেই থানাত চৌহদত থকা বাইককেইখনত ঢালি চলাই কাঠি মাৰি জ্বলাই দিছিলে গতিকে তেওঁলোকে পূৰ্ব পৰিকল্পিতভাৱে এই ঘটনাটো কৰিবৰ কাৰণে তেওঁলোক থানা বটদ্ৰৱা থানালৈ আহিছিল বা তেওঁলোকে আগতে পৰিকল্পনা কৰিছিল যে এনেকুৱা ধৰণৰ এটা ঘটনা হ'ব গতিকে তেওঁলোকে আচম্বিতে হোৱা এয়া ঘটনা নহয় হয়তো পৰিকল্পিতভাৱে এই ঘটনা হৈছে আৰু তেনেধৰণেই দৃশ্যাংশসমূহ যেনেধৰণে আমি দেখা পাইছোঁ তেনেধৰণে হয়তো তেওঁলোকৰ পৰিকল্পনা সফল হ'ল আৰু এখন থানা আজি জ্বলি শেষ হৈ গ'ল এখন চৰকাৰী থানা জ্বলি শেষ হৈ গ'ল আৰু যিখন থানাত বহু নথি পত্ৰ আছিল অপৰাধজনিত গোচৰৰ বহু সাক্ষ্য প্ৰমাণ আছিল বা কেছ দায়েৰ আছিল সেয়া হয়তো হয়তো বহুদিনৰ বাবে হয়তো সেয়া নাইকিয়া হৈছে নিশ্চয় একাংশ লোকৰ কথা যিহেতু আহিছে বিষ্ণু সেয়েহে এতিয়া জনপ্ৰতিনিধিৰ ভাষ্যও গুৰুত্বপূৰ্ণ হ'ব কাৰণ তেওঁলোকক প্ৰতিনিধিত্ব কৰাও একাংশ হয়তো লোক থাকিব পাৰে বা তেওঁলোকৰ বিৰুদ্ধাচৰণ কৰাও হয়তো একাংশ লোক থাকিব পাৰে পূৰ্ব পৰিকল্পনাৰ কথা ইয়াত আহিছে ধিঙৰ বিধায়ক আমিনুল ইছলামে তাৎক্ষণিক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই মোবাইলতে আছে সেই ভাষ্যটো এই মুহূৰ্তত দিছে মই শুনাই লৈছোঁ কি কয় আমিনুল ইছলামে বিপৰীতক্ৰমে আমি গম পাইছোঁ যে তাত চালনাবুৰী গাঁৱৰ এজন লোকক আৰক্ষীয়ে আটক কৰি ৰাখিছিল আৰু আৰক্ষীৰ জিম্মাত লোকজনৰ মৃত্যু হৈছে আৰু আমি এটা অভিযোগ পাইছোঁ যে আৰক্ষীয়ে 10,000 টকা বিচাৰিছিল টকা নিদিয়াৰ কাৰণে মৰিয়াই মৰিয়াই হত্যা কৰিছে যদি ঘটনাটো সঁচা হয় আমি ভাবোঁ ইয়াৰ এটা নিৰপেক্ষ তদন্ত কৰি আৰক্ষী বিষয়াৰ বিৰুদ্ধেও কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'ব লাগে আৰু যিসকলে উত্তেজিত হৈ থানাটো জ্বলাই দিছে এই ঘটনাকো আমি গৰিহণা দিছোঁ থানা জ্বলাই দিব নালাগিছিল তেওঁলোকে আইনৰ আশ্ৰয় লৈ আৰক্ষী যদি দোষী বা আৰক্ষীয়ে যদি সঁচাকৈ লোকজনক হত্যা কৰিছিল তেনে আৰক্ষী বিষয়াৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'ব লাগে আৰু মই এতিয়া অসম চৰকাৰক এইটো এটা আহ্বান জনাম আৰু নগাঁও আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি আমাৰ DGP সকলোকে এইটো এটা নিৰপেক্ষ তদন্ত কৰি আৰক্ষীৰ জিম্মাত লোকজনৰ কেনেকৈ মৃত্যু ঘটিল কি হ'ল এই ঘটনাটো তদন্ত কৰি এটা কঠোৰ শাস্তিমূলক ব্যৱস্থা ল'ব লাগে দোষী আৰক্ষী বিষয়ৰ বিৰুদ্ধে আৰু যিসকলে থানা জ্বলাই দিছে সেই বিষয়টো তদন্ত কৰি দোষীসকলক
ডিঙৰ বিধায়ক আমিনুল ইসলামৰ বক্তব্য তেওঁ মোবাইলতে এইখিনি বক্তব্য প্ৰদান কৰিছে তেওঁ দুয়োটা ফালে কথাখিনি কৈছে অৱশ্যে যিজন যুৱকৰ মৃত্যু হ'ল তাৰো তদন্ত হ'ব লাগে আৰু যোনে এই কাণ্ড সংঘটিত কৰিলে যিসকলে বৰ্বৰ সন্ত্ৰাসবাদীৰ দৰে আহি আৰক্ষীক আক্ৰমণ কৰিলে আৰক্ষী থানা জ্বলাই দিলে এই ঘটনাৰো তদন্ত হ'ব লাগে উচিত তদন্তৰ দাবী উত্থাপন হৈছে এতিয়া বিধায়কৰ তৰফৰ পৰাও নীলয় ভট্টাচাৰ্য শংকৰ দত্তৰ সৈতেও আমি যোগাযোগ স্থাপন কৰিম যদি শংকৰ দত্তৰ সৈতে ফোনটো লাগে আমাক জনাই দিলে হ'ল নীলয় ভট্টাচাৰ্য কাষলৈ আহিছোঁ হয় আমিনুল ইসলাম ডাঙৰীয়াই যেনেকৈ ক'লে যে পুলিচে 10,000 টকা বিচাৰিছিলে দাবী কৰিছিলে মুক্তি দিয়াৰ বাবে অভিযোগ আৰু কোনোবাই কয় যে হাঁহ এটা বিচাৰিছিলে সেইটো এটা এটা যুক্তি আছে যে হাঁহ এটা বিচাৰিছিলে হাঁহ আৰু টকা বিচাৰিছিলে পৰিয়ালৰ মানুহৰ পৰা ল'ৰাজনক এৰি দিবৰ বাবে এতিয়া কথাটো হ'ল হাঁহ বিচাৰিছিলে টকা বিচাৰিছিলে সেইটো বাবে ল'ৰাটোক মৰিয়াই মৰিয়াই মাৰিলে বা হস্পিটেলত বেমাৰ হৈয়ে মৰিলে এইবোৰ মই অথনিও কৈছোঁ যে এইবোৰ অভিযোগ এই অভিযোগৰ ভিত্তিত এইটো কেতিয়াও মানি ল'ব নোৱাৰি যে মানুহে গাঁৱৰ ৰাইজে এনেকুৱাকৈ গৈ পুলিচ ষ্টেচন এটা আপুনি চাব পুলিচ ষ্টেচন ফায়াৰ ব্ৰিগেড এম্বুলেঞ্চ এইখিনিক আপুনি জ্বলাই ভাঙি দিব নোৱাৰে এইবোৰ এইবোৰ পাব্লিক প্ৰপাৰ্টিক আপুনি ভাঙি দিব আমি দেখিছিলোঁ যে যেতিয়া এনেকুৱা কিছুমান চিচুৱেশ্যন আছিলে আমি কিছুমান এনেকুৱাকৈ আন্দোলনৰ সময়তো দেখিছোঁ বা কিছুমান এনেকুৱা বিৰোধ প্ৰতি বা প্ৰটেষ্টৰ সময়তো দেখিছোঁ যে ফায়াৰ ব্ৰিগেড ভাঙি দিয়ে এতিয়া কথাটো হ'ল ফায়াৰ ব্ৰিগেডখনে আমাক বচাবহে গৈছে সেইখনক ভাঙি দিলে তাত থাকিল কি এতিয়া পুলিচ ষ্টেচনটো বটদ্ৰৱা পুলিচ ষ্টেচনত মানুহৰ আজি কাৰো অন্যায় হৈছে কাৰো বস্তু হেৰাইছে কাৰোবাৰ কিবা হৈছে সকলোৱে সেই পুলিচ ষ্টেচনলৈ যাব এই মানুহখিনিক যেতিয়া কালি দৰকাৰ হ'ব সেই পুলিচ ষ্টেচনলৈ যাব লাগিব সেই পুলিচক গৈ পেলাই এনেকুৱাকৈ প্ৰহাৰ কৰা পুলিচক চাওক আপুনি এই দৃশ্যটোৱে কিমান ডিষ্টাৰ্বিং আপুনি চাওক যে এই পুলিচ ষ্টেচন এইটো এটা পুলিচ ষ্টেচন মানুহক ঘৰ জ্বলাই দিয়াৰ কথা নহয় পুলিচ ষ্টেচন তাত গৈ তাত বন্দুক আজি আপুনি আজি পুলিচ পুলিচে তাত সংযমবৰ্তী বন্দুকত বন্দুক গুলি চলাই ন্যায় দিয়া বুলিহে যদি পুলিচে ফায়াৰিং কৰিলে হয় ক্ৰছ ফায়াৰ কৰি দিলে হয় ফায়াৰ কৰিলে হয় তেতিয়া কি হ'ল হয় পৰিস্থিতি আৰু বেয়া হ'লে গ'ল হয় ঢাল ল'লে মই পুলিচকো ইয়াত ধন্যবাদ দিব বিচাৰিছোঁ যে এনেকুৱা এটা পৰিস্থিতিত দুই চাৰিজনৰ হাততো বন্দুক আছে ছাৰ্ভিচ ৰিভলভাৰ আছে তেখেতসকলে কিন্তু সেই সময়ত মানে নীলভট্টাচাৰ্য পোনপটীয়াকৈ ক'বলৈ গ'লে এজন কোনোবা আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে হাঁহ বিচৰা বা 10,000 টকা বিচৰাৰ সেই অভিযোগৰ বাবে কিন্তু গোটেইকেইজন আৰক্ষীক জগৰীয়া কৰি একেলগে থানা আক্ৰমণ কৰাটো কোনো কাৰণে যুক্তিসংগত নহয় আৰু থানা আক্ৰমণ কৰাটোৱে যুক্তিসংগত একেবাৰে নহয় ৰাজহুৱা এইটো এইটো প্ৰশ্ৰয় দিবই নোৱাৰি প্ৰশ্ৰয় দিব প্ৰশ্ৰয় একেবাৰে কেতিয়াও দিব নোৱাৰি যোনে যি নকওক কিয় এইটোক কেতিয়াও প্ৰশ্ৰয় দিব নোৱাৰি শংকৰ দত্ত আমাৰ জ্যেষ্ঠ সাংবাদিক আছে ফোন লাইনত শংকৰ দত্ত আপুনি ধাৰাবাহিকভাৱে এই খবৰটোৰ পৰা তথ্যসমূহ সংগ্ৰহ কৰি আছে যি ঘটনা হৈছে সেয়া দুৰ্ভাগ্যজনক কেতিয়াও হ'ব নালাগিছিল কিন্তু সেয়াই হৈছে নগাঁৱৰ এই অঞ্চলটোত প্ৰাঞ্জল আমি ইতিমধ্যে ঘটনাৰ যি অঞ্চলটোৰ আমি যিবিলাক ধৰণৰ পৰিৱেশ সেইবিলাক পৰিৱেশ অধ্যয়ন কৰিছো লগতে আমাৰ হাতত যিবিলাক ভিডিঅ' আহিছে সেইবিলাকো এনালাইচিছ কৰি আছো আৰু ভিডিঅ' এনালাইচিছ কৰি আমি এনেকুৱা কিছুমান আমি দৃশ্য দেখা পাইছো যিগৰাকী যুৱতীয়ে পেট্ৰল ঢালি জ্বলাই দিছে থানাখন সেই যুৱতীগৰাকী আচলতে সেইগৰাকী এগৰাকী মহিলাই আমি যুৱতী বুলি যদিও উল্লেখ কৰিছো মহিলাগৰাকীয়ে যেতিয়া পেট্ৰল ঢালিছিলে তাৰ পূৰ্বৰ যিবিলাক দৃশ্য সেই দৃশ্যবিলাকো আমাৰ হাতত আহি পৰিছে আৰু আমি সেইবিলাক চাই দেখা পাইছো যে গোটেই ঘটনাটো আমি যিটো ধৰণে অনুমান কৰিছো যে এটা পৰিকল্পনা আছে ইয়াত এটা সুসংগত পৰিকল্পনা আগতীয়াকৈ তেওঁলোকে ভাবিছিলে এনেকৈ থানাখন জ্বলাই দিম বুলি সেই গোটেই পৰিকল্পনাটো কাৰ্যকৰী কৰাৰ কাৰণে তেওঁলোকে আগতীয়াকৈ এটা চেষ্টা কৰিছিল আৰু এই ভিডিঅ'টো আমাৰ হাতত যিবিলাক ভিডিঅ' আহি পৰিছে এই ভিডিঅ'বিলাকত দেখা পোৱা গৈছে যে কেইবাগৰাকী মহিলা আৰু পুৰুষে কেইবাজনো পুৰুষে তাত গুণ বাদ দি আলোচনা কৰি আছিল তেওঁলোকে আলোচনা কৰি মহিলাখিনিক শিখণগিৰ দৰে যুদ্ধলৈ আগবঢ়াই দিছিল আৰু তেওঁলোকে যিহেতু জানে যে আৰক্ষী থানাত মহিলাক বাধা দি সাধাৰণতে দিয়া নহয় পুৰুষক বাধা দিয়া হ'ব পুৰুষক বাদ থাকি ধৰিব যি সময়ত এটা চাইডত উত্তেজনা চলি আছিল এটা ফালে সকলোৱে ভঙা চিঙা আৰম্ভ কৰিছিল সেই সময়ত কেইগৰাকীমান মহিলাক সাজু কৰা হৈছিল পেট্ৰল ঢালি দি থানাখনৰ ফালে আগবাঢ়ি যাবলৈ আৰু সেই এইগৰাকী যিগৰাকী মহিলা আগবাঢ়ি গৈছে পেট্ৰল ঢালিবলৈ তেওঁক কোনেও বাধা দিয়া নাছিল আৰু ইয়াৰ আগতে তেওঁলোকে কেইবাগৰাকী মহিলাই কথন মথন কৰি আছিল যে কোনে পেট্ৰল ঢালিব দুগৰাকী মহিলাই সমুখামুখিকৈ লৈ আছিল পেট্ৰল দুটা বটল হাতত লৈ আছিল আৰু এই দুটা পেট্ৰল বটল তেওঁলোকে আলোচনা কৰি আছিল যে কোনগৰাকী মহিলাই তাত ঢালিবগৈ কিন্তু তেওঁলোকৰ পিছফালে ৰৈ থকা এগৰাকী মহিলা আহি তেওঁ এই যিগৰাকী মহিলা আগবাঢ়ি গৈছে হালধীয়া কাপোৰ পিন্ধা সেইগৰাকী মহিলাই পেট্ৰল বটলটো লৈ গৈ থানাখনত ছটিয়াই থৈ গৈছিল কিন্তু যি এটা লক্ষণীয় কথা যিগৰাকী মহিলাই জুইশলা কাঠিৰে জ্বলাই উঠিছে অগ্নিসংযোগ সেই মহিলাগৰাকী তেওঁলোকৰ এই কথন মথনৰ সময়ত নাছিল তেওঁ আছিল কাষত
তেওঁ আগৰ পৰা জানিছিল যে এনেকুৱা ধৰণৰ এটা ঘটনা ঘটিব, গতিকে তেওঁ সাজু হৈছিলে যে যিগৰাকী মহিলাই পেট্ৰল ঢালি জ্বলাব তাৰ কাষত থকা এইগৰাকী মহিলা তেওঁলোকে সাজু হৈছিল যে অগ্নি সংযোগ কৰিবলৈ। গতিকে গোটেই মানুহখিনিয়ে জানে যে শংকৰদত্ত সম্পূৰ্ণ সমৰ্চাৰে তেওঁলোক আহিছিল, যুদ্ধং দেহী মনোভাৱেৰে আহিছিল, যেন অস্ত্ৰ শস্ত্ৰ সাজু কৰিহে তেওঁলোকে আনিছে, তেনেকুৱা ভাৱ হয় আমাৰ। মই আৰু কেইটামান তথ্য জনাব খুজিছো। সেই সময়ত যি সময়ত জ্বলোৱা দেখা গৈছে তাত এগৰাকী কেইগৰাকীমান কিশোৰী কণমানিকো দেখা গৈছে তাৰ বেক চাইডত। সেই কণমানি কেইগৰাকীক আঁঠুৱাই অনা হৈছে, মানে তেওঁলোকে জানে যে এই মুহূৰ্তত জ্বলিব থানাখন, গতিকে এটা বিপদজনক ঘটনা ঘটিব পাৰে, গতিকে তেওঁলোকক আঁঠুৱাই অনা হৈছে। এই গোটেই যি পাৰিপাৰ্শ্বিক অধ্যয়ন, গতিকে এই পাৰিপাৰ্শ্বিক অধ্যয়নে এটা কথা আমাক বিশ্বপত এনেকুৱা ধৰণৰ আমাক বুজাই তুলিছে যে তেওঁলোকে আগতীয়াকৈ সকলোৱে জানে যে এনেকুৱা ধৰণৰ থানাখন জ্বলিব, গতিকে থানাখন জ্বলোৱাৰ এটা প্ৰস্তুতি গোটেই পৰিৱেশটো চলি আছিল। আৰু কেইজনমান পুৰুষক দেখা গৈছে যে মহিলাখিনিক আগবঢ়াই দিবলৈ তেওঁলোকে হেঁচা দি আছে। তেওঁলোকৰ যিবিলাক আমাৰ এম্বিয়েন্স নেপথ্য যিবিলাক মাত কথা সেইবিলাকৰ যোগেদি গম পোৱা গৈছে যে আচলতে এই মহিলাখিনিক তেওঁলোকে আগবঢ়াই দিছে, কিন্তু পুৰুষসকল আগবাঢ়ি যোৱা নাই। পুৰুষসকল আন এটা ছাইডত তেওঁলোকে থানাখন ভাঙিবলৈ চেষ্টা চলাইছিল আৰু তেওঁলোকে থানাৰ মালখানাত আক্ৰমণ কাঠৰ খুন্দাৰে খুন্দিয়াই খুন্দিয়াই মালখানাৰ দৰ্জা ভাঙিবলৈ চেষ্টা কৰিছিল, দৰ্জাৰ তলা ভাঙিবলৈ চেষ্টা কৰিছিল আৰু তাক আৰক্ষীয়ে বাধা দিছিল, কিন্তু আৰক্ষীয়ে বাধা দিয়ে সেই আৰক্ষীকো প্ৰহাৰ কৰিবলৈ চেষ্টা কৰিছিল। গতিকে গোটেই এটা এটা মানে আমি কৰিছো যে থানাখন ভঙা বা থানাখন জ্বলাই দিয়াটোৱে তেওঁলোকৰ টাৰ্গেট আছিল। আৰু শংকৰ মালখানাৰ দৰ্জাখন ভাঙিবলৈ চেষ্টা কৰিছিল, মালখানাৰ সিটো পাৰে বন্দুক বাৰুদ আছিল, বন্দুক বাৰুদ সমূহ উলিয়াই অনাৰ কিবা অভিপ্ৰায় আছিল নেকি বাৰু, তেনেধৰণৰ কিবা সন্দেহ কৰিব পাৰি নেকি? ইয়াত বিভিন্ন ধৰণৰ সন্দেহ থাকিব পাৰে আৰু এই কথাবিলাক তদন্তহে স্পষ্ট হ'ব, কিন্তু দেখা গৈছে যে তাত যি মালখানাত আছিলে ইতিমধ্যে আমাৰ হাতত তথ্য, তাত 10-12 এছ এল আৰ আছিল আৰু 9টামান ইনচাৰ্জ ৰাইফল আছিল, এইবিলাক ফ্ৰাই হৈ গৈছে, সম্পূৰ্ণ ফ্ৰাই হৈ গৈছে। আৰু বাকী যিবিলাক দেখা গৈছে যে তেওঁলোকে গোটেই যি থানাখন আক্ৰমণ কৰাৰ চেষ্টা চলাইছিল, আমি আৰু এটা কথা লক্ষ্য কৰিব পাৰোঁ যে এনেকুৱা এটা ঘটনা যেতিয়া এজন যুৱক মৰি মানে যুৱক মৃত্যু ঘটে, আৰক্ষী যিমান মৃত্যু ঘটে, তেতিয়া টাৰ্গেট হয় সাধাৰণতে আৰক্ষীসকল, আৰক্ষীসকলক আক্ৰমণ কৰিবলৈ চেষ্টা চলায়। ইয়াত কিন্তু আৰক্ষীসকলক আক্ৰমণ কৰাৰ চেষ্টাটো যদিও এটা ঘটনাক্ৰমে এজন আৰক্ষীক প্ৰহাৰৰ চেষ্টা চলাইছে, কিন্তু সমান্তৰালভাৱে দেখা গৈছে যে তেওঁলোকে থানাখনকহে টাৰ্গেট কৰি লৈছে। থানাখন জ্বলাই দিয়াটো তেওঁলোকে আগৰ পৰা প্লেন কৰিছিলে, থানাখন ভাঙি দিয়াটো প্লেন কৰিছিলে। আৰক্ষীসকলক কিন্তু যিটো সাধাৰণতে দেখা যায় যে উত্তেজনা প্ৰথমতে আৰক্ষীসকলক গৈ মাৰপিট কৰে, এই মাৰপিট প্ৰথমতে কৰাটোকে আমি কিন্তু দেখা নাই। গতিকে থানাখন ধ্বংস কৰাটো, নষ্ট কৰাটো তেওঁলোকৰ আগতীয়াকৈ অভিপ্ৰায় আছিল। আৰু এটা গুৰুত্বপূৰ্ণ কথা যে এই গোটেই ঘটনা দত্ত, এইখিনি ঘটনা অত্যন্ত গুৰুত্বপূৰ্ণ, আপুনি যিকেইটা বিশেষ বিন্দুৰ ওপৰত অৱস্থান গ্ৰহণ কৰি সেইখিনি কথা বৰ সুন্দৰভাৱে আপুনি বুজাই দিলে, বৰ্ণনা কৰি দিলে, এইখিনি বিন্দু অত্যন্ত গুৰুত্বপূৰ্ণ। কাৰণ আটকাধীন এজন যুৱকৰ মৃত্যুৰ পাছত থানাখন আক্ৰমণ কৰিবলৈ উদ্যত হোৱাৰ আঁৰৰ কাৰণ কি থাকিব পাৰে? যুৱকজনৰ মৃত্যু হ'ল, তাৰপাছত যিজন দোষী আৰক্ষী বুলি তেওঁলোকে ভাবে তেওঁকে টাৰ্গেট কৰিব লাগিছিল, কিন্তু সেয়া নকৰি পোনপটীয়াকৈ থানাখনক টাৰ্গেট কৰা হ'ল আৰু তাত কেছ ডায়েৰী আছিল, পুৰণি বহু হিষ্ট্ৰী আছিল, বহু ফাইল আছিল, সেইসমূহ জ্বলাই দিবলৈ অভিপ্ৰায় চলোৱা হ'ল আৰু ইতিমধ্যে সেইবোৰ জ্বলি একাংশ ভস্মীভূত হ'লেই চাইলৈ ৰূপান্তৰিত হৈছে। তাত কাৰ কি কেনেধৰণৰ চক্ৰান্ত থাকিব পাৰে সেইটো গুৰুত্বপূৰ্ণ। নীলোৎপল বৰা এইবাৰ লাইভ আছে ঘটনাস্থলীৰ পৰা। নীলোৎপল, আপোনাৰ কাষলৈ গৈছো এইবাৰ। নিশ্চয় নিশ্চয় প্ৰাঞ্জল, আমি সেই দৃষ্টাংশ প্ৰথম দেখুৱাই লওঁ যি এই ঠাইত বৰ্তমান যি ব্ৰেক আছিলে সেই ব্ৰেকটো জ্বলাই দিয়া হৈছিলে আৰু আমি দেখুৱাইছোঁ এয়া বৰ্তমান যিসমূহ বাইক জ্বলি ভস্মীভূত হৈছে সেই দৃশ্যাংশ আমাৰ তাৰ পাছত অঞ্জনাই দেখুৱাব। আমি দেখুৱাইছোঁ এইসমূহ বাইক জ্বলি ভস্মীভূত হৈছিলে আৰু ইয়াত আছিল থানাৰ মালখানাটো য'ত অস্ত্ৰসমূহ জ্বলাই দিয়া হৈছিলে আৰু অস্ত্ৰসমূহ জ্বলাই দিয়াৰ পিছত তাত থকা গুলি তাৰ ভিতৰতে স্ফুৰিত হৈছিলে। এক ভয়ংকৰ ঘটনা, মই পুনৰ ক'ম, মই দেখুৱাইছোঁ বৰ্তমানে বটদ্ৰৱা আৰক্ষী থানাৰ পৰিৱেশ, মই যদি দেখুৱাওঁ অঞ্জনক মই দেখুৱাবলৈ অনুৰোধ কৰিম। বৰ্তমান ইয়াত সম্পূৰ্ণভাৱে জেনেৰেটৰ সাজু কৰা হৈছে, সমগ্ৰ নিশা যে অভিযান চলিব সেয়া নিশ্চিত আৰু ইয়াত যি বৰ্তমান যুদ্ধংদেহী তৎপৰতাৰে আৰক্ষী আগবাঢ়িছে, আমি যদি চাওঁ, আমি যদি ৰাজপথৰ কাষলৈ চাওঁ, আৰক্ষীৰ বাহন বৰ্তমান ইয়াত বহু বাহন দেখিবলৈ পোৱা গৈছে আৰু হয়তো কিছু সময়ৰ পিছতেই ইয়াত আহি হয়তো অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিং আহি উপস্থিত হ'বহি। কিন্তু মই দেখুৱাইছোঁ এয়া বটদ্ৰৱা আৰক্ষী থানাৰ পৰিৱেশ দেখুৱাইছোঁ। লীনা দলে ইয়াত আছে, নগাঁও আৰক্ষী অধীক্ষক, তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। এয়া আমি দেখুৱাইছোঁ, বৰ্তমান তেওঁ এখন মিটিঙত আছে, তেওঁ ইয়াত এখন যিহেতু এখন বিশেষ বৈঠকত আছে, গতিকে তেওঁ মন্তব্য গ্ৰহণ কৰিব পৰা নাযাব। কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াৰ বটদ্ৰৱা আৰক্ষী থানাৰ পৰিৱেশ আৰু বটদ্ৰৱা আৰক্ষী থানাৰ আমি ভিতৰৰ পৰিৱেশ পুনৰ দেখুৱাম, যিটো বেৰেক জ্বলাই দিয়া হৈছিলে আমি সেই বেৰেকটোৰ ভিতৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম। যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল, যি ঘটনাই সমগ্ৰ কেৱলমাত্ৰ অসমত নহয়
আমাৰ হাতত যি খবৰ আহিছে যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে কিন্তু এই ঘটনাটোত উদ্বেগ প্ৰকাশ কৰিছে, প্ৰাঞ্জল আমি এই মুহূৰ্তত ক'ব লাগিব যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই ঘটনাটোত উদ্বেগ প্ৰকাশ কৰিছে, আৰক্ষীৰ সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ, আৰু এই ঘটনাৰ উচিত তদন্ত বিচাৰিছে। মই পুনৰ দেখুৱাম, মই ভিতৰৰ পৰিৱেশ দেখুৱাম, এয়া হৈছে আৰক্ষীৰ এইটো বেৰেক, এই বেৰেকটো লণ্ডভণ্ড কৰা হৈছিলে, আৰু আমি ভিতৰলৈ যাম, ভিতৰৰ পৰিৱেশ দেখুৱাম। কিছু সময় পূৰ্বলৈকে চলি আছিলে, সকলো ভাঙি ছিঙি চুৰমাৰ হৈছিলে। মই দেখুৱাইছোঁ এয়া, এইসমূহ আৰক্ষীৰ কাগজ, আৰক্ষীৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ আমি দেখুৱাম, এইসমূহ আৰক্ষীৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ, এইদৰে পুৰি ছাই হৈ গৈছে। আমি দেখুৱাইছোঁ কিমান এক ভয়ংকৰ ঘটনা, আৰু এইটো হৈছে থানাৰ মালখানা আছিলে, ইয়াতে অস্ত্ৰসমূহ আছিলে, ইয়াতে যিসমূহ অস্ত্ৰ আছিলে বৰ্তমান আঁতৰাই লৈ যোৱা হৈছে, এই অস্ত্ৰসমূহ পুৰি ছাই হৈ গৈছে। ইমান ভয়ংকৰ এক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। মই দেখুৱাইছোঁ এয়া আৰক্ষীৰ বহু নথি পত্ৰ, আমি দেখুৱাইছোঁ এয়া আৰক্ষীৰ বহু নথি পত্ৰ, এতিয়াও আমি দেখুৱাইছোঁ এয়া এফআইআৰ কপি দেখুৱাইছোঁ। এয়া চাওক কিদৰে এইসমূহ পুৰি, এইবিলাক পুৰি পেলোৱা হৈছে, ইয়াত যি অগ্নিকাণ্ড সংঘটিত হ'ল সকলো পুৰি চাৰখাৰ হৈ গৈছে, যাম দমে দমে বৰ্তমান FIR কেছ ডায়েৰী চলি শেষ হৈছে। এইসমূহ বাইকৰ আমি ভগ্নাংশ দেখুৱাইছোঁ, বহু লোকৰ বাইক আছিলে ইয়াত, আনকি দুজনমান সাংবাদিকৰ বাইক দুৰ্ভক্ৰমে ৰক্ষা পৰিছে। গতিকে আমি ইয়াত যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল, মই আন এখন বাহন ভাঙি চুৰমাৰ কৰিছে, ইয়াৰ এখন বাহনো ভাঙি চুৰমাৰ কৰা হৈছিলে। মই দেখুৱাইছোঁ, পুনৰ দেখুৱাম, এয়া চাওক আৰক্ষীৰ এটা গড্ৰেজ কিন্তু জ্বলাই দিয়া হ'ল, এইখন মই দেখুৱাইছোঁ, এইটো আছিলে মালখানা, আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ, ইয়াতো ইয়াতো অস্ত্ৰ আছিলে, ইয়াত এইটো হৈছে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া যিগৰাকী তেওঁ থকা কোঠা, এইটো ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া থকা কোঠা, এইটো চাওক পুৰি চাৰখাৰ হৈ গ'ল। চাওক মই দেখুৱাইছোঁ কিমান ভয়ংকৰ এক আক্ৰমণৰ ঘটনা সংঘটিত হৈছিলে, আৰু লগতে আমি দেখুৱাম, আৰু লগতে দেখুৱাম আমি মই দেখুৱাইছোঁ এয়া, আৰু মই আৰু দেখুৱাইছোঁ এইসমূহ নথি পত্ৰ, চাওক এয়া চাওক এইসমূহ নথি পত্ৰ, চাওক পুৰি ছাই হৈ গৈছে প্ৰাঞ্জল, বটদ্ৰাৰ পৰিৱেশ চাওক, মই দেখুৱাইছোঁ যি এক নজিৰবিহীন ঘটনা সংঘটিত হ'ল, আৰু মই পুনৰ দেখুৱাম যে আৰক্ষীয়ে আইন শৃংখলা নিয়ন্ত্ৰণৰ বাবে যিসমূহ সামগ্ৰী ব্যৱহাৰ কৰে এইসমূহ মই দেখুৱাইছোঁ, এইসমূহ জ্বলাই দিয়া হৈছিলে। নিলোৎপল যদি মোৰ কথা দেখিলে অনুভৱ হয় এক পৰিকল্পিত আক্ৰমণ শুনি আছে তেওঁ। নিলোৎপল যদি মোৰ কথা শুনিছা, প্ৰথম কথা হ'ল এই গোটেই ঘটনাটো কিমান দেৰি লাগিলে, মানে কিমান দেৰি লাগিলে সংঘটিত কৰিবলৈ, কেতিয়া ৰাইজ আহিছিলে তালৈ, আৰু কিমান দেৰি তাত সেই গোটেই ঘটনাটো ঘটিল, আৰু তাৰপিছত ৰাইজ ক'লৈ গুচি গ'ল? নীলপ্ৰাজ্য প্ৰথমে যেতিয়া এই যুৱকগৰাকীৰ মৃত্যু হৈছে বুলি গম পাইছিলে, প্ৰথম অৱস্থাত কিন্তু কেইগৰাকীমান লাহে লাহে মানুহ ইয়ালৈ সমবেত হৈছিল, থানালৈ আহিছিলে, তেতিয়ালৈকে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হোৱা নাছিলে। ঘটনা সংঘটিত হোৱাৰ সময়ত ভাৰপ্ৰাপ্ত বিষয়াগৰাকী নগাঁও আৰক্ষী অধীক্ষকৰ সৈতে এখন বৈঠকত আছিলে, তেওঁ ইয়াত নাছিল, আৰু পাঁচগৰাকী আৰক্ষী সেই সময়ত বটদ্ৰৱা আৰক্ষী থানাত আছিলে। তাৰপিছত হঠাৎ এগৰাকী যুৱকে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয়, তাৰপিছত তৰ্কাতৰ্কিয়ে গৈ তেওঁলোকৰ মাৰপিটলৈ ৰূপান্তৰিত হয়, আৰক্ষীক ধৰি বান্ধি পিটিবলৈ লয়, তাৰপিছত এগৰাকী মহিলা আহে, মহিলা আহি পেলাই ইয়াত যিসমূহ মটৰচাইকেল থাকে সেই মটৰচাইকেলসমূহত কেৰাচিন তেল ঢালি জুই লগাই পেলাই তাৰ ইয়াৰ পৰা পলায়ন কৰে। তাৰপিছতো বহু সময় ধৰি থানাখনত আক্ৰমণ চলে, আৰক্ষীক খেদি খেদি প্ৰহাৰ কৰিবলৈ বিচাৰে, কিন্তু ইয়াৰ পিছতে যেতিয়া যিগৰাকী ভাৰতীয় বিষয়া তেওঁ খবৰ পাই পেলাই ইয়ালৈ যেতিয়া আহি তেওঁ থানাৰ সন্মুখৰ পৰা তেওঁ কেইগৰাকীমান যুৱ ব্যক্তিক ৰ'বলৈ নিৰ্দেশ দিয়ে, আৰু তেতিয়া কিন্তু ইয়াৰ পৰা পলাই পত্ৰং দিছিলে সেই যিসকল লোকে ইয়াত উত্তেজনা সৃষ্টি কৰিছিলে। এখন বাহন নীলোৎপল এই গাঁও এই যিসকল ৰাইজ ইয়ালৈ আহিছিলে, যিসকল ৰাইজ ইয়ালৈ আহিছিলে সেই ৰাইজ মানে তেখেতসকলৰ গাঁওসমূহ এই মানে আৰক্ষী চকীৰ পৰা কিমান দূৰত? নিশ্চয় চালনাবৰী যিখন গাঁও আৰক্ষী চকীৰ পৰা কিমান দূৰ আমি জানিব লাগিব, ইয়াৰ পৰা কিমান দূৰ এই গাঁওখন চালনাবৰী? 4 কিলোমিটাৰ। 4 কিলোমিটাৰ কিমান সময়ত আহিছিলে মানুহখিনি ইয়ালৈ?
ইয়াত কিন্তু ইয়াতে গাড়ি লৈ বা গাড়ি দি বা হেৰি দি পেলাই আহিছে কিন্তু আমাৰ অনুমান তিনিটা বজাত এনেকুৱা সময় তিনিটা চাৰে তিনিটা আহিছে তাৰপিছতে গাড়ী লৈ আহিছে টেম্পু গাড়ী এইবিলাক টেম্পু এইবিলাকে গাড়ী লৈ আহিছে আৰু খোজকাঢ়ি পেলাই মানুহ আহিছিল নেকি খোজকাঢ়ি আহ নহয় নীলোৎফল এটা কথা মই নীলোৎফল এটা কথা মই সুধিব বিচাৰোঁ যে 4 কিলোমিটাৰ দূৰৰ পৰা মানুহে গাড়ী লৈ আহিছে যে পৰিয়ালৰ এজন যুৱক তাত মৃত্যু হৈছে মৃত্যুৰ ন্যায় বিচাৰি আহিছে সেই মানুহসকলে হাতত পেট্ৰলৰ বটলত পেট্ৰল ভৰাই কিয় আনিছিলে নীলোৎফল মই আকৌ প্ৰশ্নটো সুধিছোঁ পেট্ৰলেই নহয় আমাক আমাক নিশ্চয় নিশ্চয় নীলয় ভট্টাচাৰ্য কেৱলমাত্ৰ পেট্ৰলেই নহয় ইটাৰ টুকুৰা লৈ আহিছিলে যেতিয়া আৰক্ষীৰ সৈতে কথা পাতি আছিলে হঠাৎ পিছফালৰ পৰা কেইজনমানে ইটা শিল নিক্ষেপ কৰিছিলে ইটাৰ টুকুৰা নিক্ষেপ কৰিছিলে আমাৰ যিগৰাকী সাংবাদিক ইয়াত উপস্থিত আছিলে তেওঁ আমাক জনোৱা অনুসৰি প্ৰথমতে বাতৰি সংগ্ৰহ কৰিবলৈ আহিছিলে যেতিয়া শিলা বৰ্ষণ হৈছিলে তেওঁ ইয়াৰ পৰা পলায়ন কৰিছিলে তাৰপিছত যেতিয়া তেওঁ চুকত ৰৈ পেলাই ভিজুৱেল লৈ আছিলে তেতিয়া দেখিছিলে এগৰাকী মহিলাই দুগৰাকী মহিলাই কথা পাতি এগৰাকী মহিলাক ইংগিত দিছিলে আৰু তেওঁ দৌৰি দৌৰি গৈ সেই বাইকখনত কেৰাচিন তেল ঢালি জ্বলাই তাৰ পৰা হঠাৎ পলাই পত্ৰং দিছিলে আৰু তাৰপিছতে আৰক্ষীক মাৰপিট কৰা তেওঁলোকৰ আৰম্ভ হৈছিলে গতিকে এই ঘটনাৰ অন্তৰালকৈ এটা পৰিকল্পনা আছিলে পৰিকল্পনাৰ কথা আমি বাৰে বাৰে কৈ আছোঁ তেনেধৰণৰ এটা আশংকা ব্যক্ত কৰা হৈছে ইতিমধ্যে কিন্তু 4 কিলোমিটাৰ দূৰৰ পৰা এইসকল লোক গাড়ী লৈ আহিল টেম্পুত আহিল বা বিভিন্ন গাড়ীত আহিল তেওঁলোক আহি হাতত পেট্ৰলৰ বটল লৈ আহিছিল বা ইটাৰ টুকুৰা লৈ আহিছিল আক্ৰমণ কৰিবলৈ যুদ্ধ সদৃশ এক পৰিস্থিতিৰে সমৰ সজ্জাৰে যেন তেওঁলোক আহিছিল অস্ত্ৰ শস্ত্ৰ লৈ যেন তেওঁলোক আহিছিল তাৰেই আমি এক ছবি দেখিবলৈ পাইছোঁ কিন্তু বটদ্ৰৱা থানাখন ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষত আছে বুলি কোৱা হৈছে তাৰ পৰা অন্যান্য আৰক্ষী বাহিনী আহিবলৈ নগাঁৱৰ কেন্দ্ৰৰ পৰা আৰক্ষী বাহিনী আহিবলৈ বা নিকটৱৰ্তী যিসমূহ থানা আছে তাৰ পৰা আৰক্ষী বাহিনী আহিবলৈ ইমান সময় কিয় লাগিল 3 বজাত পোৱা বুলি কৈছে এই লোকসকল 3 বজাৰ পৰা 6:30 বজালৈকে ধ্বংসযজ্ঞ চলিল আৰক্ষীক আক্ৰমণ কৰা হ'ল উপৰ্যুপৰি ইমান পলম কিয় হ'ল বিশাল আৰক্ষী বাহিনী তাত উপস্থিত হওঁতে নিশ্চয় নিশ্চয় এয়া নিশ্চিতভাৱে আৰক্ষীৰ বিফলতা আমি যদি দেখুৱাওঁ আমি বটদ্ৰৱা আৰক্ষী থানাখন যদি দেখুৱাই দিওঁ বটদ্ৰৱা আৰক্ষী থানাখনৰ একেবাৰে লগতে আছে এইটো ৰাষ্ট্ৰীয় ঘাইপথ অৱশ্যে যি ধিং গেটৰ ওচৰত নগাঁৱৰ ধিং গেটৰ পৰা শ্বিলঙলৈ ৰাস্তা যথেষ্ট বেয়া সেয়ে কিছু সময় লাগে কিন্তু আৰক্ষীৰ বাহন যে হয়তো ডাঙৰ গাড়ী আহিবলৈ ইমান সময় নালাগে কিন্তু কিয় ইমান দেৰি লাগিল বা কিয় ইমান পিছত তেওঁলোকে যোগাযোগত ক'ৰবাত বাধা আহিল নেকি কমিউনিকেশ্যনত ক'ৰবাত কিবা বাধা আহিল নেকি ভালদৰে যোগাযোগটো নহ'ল নেকি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী বাহিৰত মিটিঙত আছিল বুলি কৈছিলে আপুনি তেওঁ আহি পোৱাৰ পাছত একাংশই পলাই পত্ৰং দিলে কিন্তু এই সামগ্ৰিক যোগাযোগ ব্যৱস্থাত ক'ৰবাত কমিউনিকেশ্যনৰ কিবা খেলিমেলি প্ৰাঞ্জল যোগাযোগত যি বাধা অহাৰ কথা কৈছে আমি সেই কথা সঠিককৈ ক'ব নোৱাৰিম কাৰণ যিহেতু এটা কথা ক'ব লাগিব যে যোগাযোগ কৰিবলৈ যিহেতু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নগাঁও চহৰতে আছিলে আৰু তেওঁ যেতিয়া গম পাইছিল যে তেওঁৰ থানাখনত ইমান এটা ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে তেতিয়া তেওঁ নিশ্চিতভাৱে যোগাযোগ কৰিব লাগিছিলে বা তেওঁ জনা নিশ্চিতভাৱে আৰক্ষীক হয়তো জনাইছে খবৰৰ বিষয়ে কিন্তু তাৰপিছতে কিয় ইমান দেৰি হ'ল বা কিয় ইমান সময়ৰ প্ৰয়োজন হ'ল বা কিয় ইমান ধ্বংসলীলা চলিল সেই বিষয়ে আমি ক'ব নোৱাৰিম কিন্তু আমি দেখুৱাইছোঁ ইয়াত প্ৰাঞ্জল চাওক আৰক্ষীৰ সমৰ সজ্জা মই দেখুৱাম কেমেৰাচন অঞ্জলে দেখুৱাই আছে এইটো ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বৰ্তমান বহু আৰক্ষীৰ বাহন বৰ্তমান মই দেখুৱাইছোঁ আৰক্ষী CRPF নৱম অসম আৰক্ষী বাহিনী নগাঁৱৰ যি সংৰক্ষিত যি বাহিনী আছে সকলো বৰ্তমান ইয়াত সাজু হৈ আছে আৰু লগতে মই পুনৰ যদি দেখুৱাওঁ ভিতৰৰ ফালে আৰক্ষী যিখন থানাখনতো কিন্তু বহু বৰ্তমান আৰক্ষী বিষয়াক ইয়াত নিয়োজিত কৰা হৈছে আৰু ইয়াৰে এটা দল ইতিমধ্যে অভিযানলৈ ওলাই গৈছে গতিকে যথেষ্ট সংখ্যক আৰক্ষী নিয়োজিত কৰা হৈছে আৰু মই যদি প্ৰস্তুতি দেখুৱাইছোঁ দৃশ্যসমূহ দেখুৱাই দিয়ক 3জনক কৰায়ত্ত কৰা হৈছে আন বহুকেইজনক কৰায়ত্ত কৰিবলৈ নিশাৰ ভাগতে আৰক্ষীয়ে চেষ্টা চলাই আছে আৰক্ষীৰ বিশাল দল বৰ্তমান তাত উপস্থিত আছে সশস্ত্ৰ বাহিনী তাত মোতায়েন কৰা হৈছে লাইনত থাকিব আপুনি কিছু সময় নীলোৎপল আমি দৃশ্যসমূহ দেখুৱাই থাকিম আৰক্ষী অধীক্ষকগৰাকী মিটিঙত আছে বুলি কৈছে আপুনি তেওঁৰ ভাষ্যও আমি ল'ম কিন্তু এইখিনিতে বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতিলৈ যাম অতি সোনকালে উভতি আহিম বটদ্ৰৱা ঘটনাৰ পাছত পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ এই ঘটনাৰ পাছত তীব্ৰ প্ৰতিক্ৰিয়া হৈছে ৰাজ্যজুৰি
কেন্দ্রীয় গৃহ মন্ত্রালয়লেও এই বার্তা গেছে আর উদ্বিগ্নতা প্রকাশ করেছে কেন্দ্রীয় গৃহ মন্ত্রালয় এই সমগ্র ঘটনা সন্দর্ভত, কারণ আরক্ষী থানা জ্বলাই দিয়া হয়েছে, আরক্ষীক গুরুলা গুরুলক প্রহার করা হয়েছে, চুচুরাই বগরাই লওয়া হয়েছে। আমার জ্যেষ্ঠ সাংবাদিক নীলোৎপল আকৌ লাইভত আছে, পুনের গেছো তার কাশ। এটা আরক্ষীর বিশাল বাহিনী তাত বর্তমান নীলোৎপল বটদ্রোয়াত, অলপ যদি পলম হলহেতেন তেনেহলে হয়তো কেবাজনো আরক্ষীক হত্যা করা হলহেতেন, তেনে ধরনের আশঙ্কা প্রকাশ করা হয়েছে। নিশ্চয় নিশ্চয়, আজি প্রাঞ্জল, যদি আরক্ষী আজি যদি জীবন রক্ষা পড়ছে তার মূল কারণ যে সংবাদ মাধ্যম, সংবাদ মাধ্যমে যদি বাতৰি পরিবেশন নকৰা হলে, সংবাদ সাংবাদিকে যদি এই ঘটনালীর দৃশ্যরাজি যদি প্রচার নকৰা হলে হয়তো আজি ইয়াত আরক্ষীক হানি খুশি হত্যা করা হলহেতেন। আর এই মুহূর্তত এটা এটা খবর আমি জানাব বিচাৰিছো, কেবলমাত্র নিউজ এইটিন অসম নর্থ ইষ্টত হয়তো নিলম্বন করা হব পাৰে বটদ্রোৱা আরক্ষী থানার ভারপ্রাপ্ত বিষয়া কুমুল গগৈক। ইতিমধ্যে নগাঁও আরক্ষী অধীক্ষকগী এখন বিশেষ বৈঠক মিলিত হয়েছে আর তেওঁৰ বিৰুদ্ধে শাস্তিমূলক ব্যবস্থা লওয়া হব পাৰে, কারণ যেহেতু এখন আরক্ষী থানাত এইদরে আহি আক্রমণ করে আরক্ষীক প্রহার করে থানা জ্বলাই দিয়া হল, কিন্তু সেই থানাখনত কোনো ধরনের নিরাপত্তার ব্যবস্থা কিয় নাছিলে এই বিষয়বিলাক কিন্তু বর্তমান পর্যালোচনা করা হয়েছে। আর প্রাঞ্জল, আর একটা কথা আমি কম, আমি যদি ইতিহাস সোঁৱৰাই দিও তেনেহলে এই বটদ্রোৱাৰ যি ঠাইৰপৰা ইয়াত আক্রমণ হল সেইখন হৈছে যি চালনাবড়ীৰ ওচৰতে যিখন চলা পথাৰ যিখন গাঁও আছে, সেই গাঁওখনৰ এগৰাকী যুৱকে তেওঁ গৈ পেলাই তেওঁ মিস্ত্ৰীৰ কাম কৰিছিলে, ইয়াৰ পৰা গৈ কেৰেলাত গৈ এগৰাকী যুৱতীক হত্যা কৰিছিলে। আৰু সেই বাতৰি নিউজ এইটিন অসম নৰ্থ ইষ্ট আমি প্ৰথম আৰম্ভ কৰিছিলোঁ, আমি কেৰেলাৰ পৰাও আৰু ইয়াৰ পৰা আমি সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, আপোনাৰ নিশ্চয় মনত আছে। সেইসমূহ গাঁৱৰে সেই অপৰাধী মানসিকতাৰ ব্যক্তিয়েই আজি আহি পেলাই বটদ্রোৱাত আজি এই এনেধৰণৰ ঘটনা সংঘটিত কৰিলে। আটাইতকৈ ভয়ংকৰ কথাটো হৈছে প্ৰাঞ্জল, এইখন হৈছে বটদ্রোৱা থানা আৰু ইয়াৰ পৰা এক কিলোমিটাৰো নহয় বটদ্রোৱা যি শংকৰদেৱ বটদ্রোৱা থানলৈ, মহাপুৰুষ গুৰুজনাৰ জন্মস্থান বটদ্রোৱা থানলৈ ইয়াৰ পৰা এক কিলোমিটাৰ নহয়। যদি থানাৰ ভিতৰত আহি এনেধৰণৰ কাৰ্য কুকাৰ্য কৰে তেনেহ'লে ভৱিষ্যতে সেইসমূহ ঠাইত কি ঘটনা হ'ব সেয়াও কিন্তু অতি সন্দেহজনক। গতিকে প্ৰাঞ্জল, এই মুহূৰ্তত আমি এটা কথা ক'ম যে হয়তো নিলম্বন করা হব পাৰে বটদ্রোৱা আৰক্ষী থানার ভাৰপ্ৰাপ্ত বিষয়া কুমুদ গগৈক, এই বিষয়ে আলোচনা চলি আছে, তেওঁৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱাটো প্ৰায় নিশ্চিত। আৰু লগতে যিহেতু বটদ্রোৱা থানাখন আমি যদি কওঁ, যিহেতু এইটো নগাঁও মহকুমাৰ অন্তৰ্গত, আৰু নগাঁও মহকুমাৰ অন্তৰ্গত যিসমূহ থানা আছে সেই থানাসমূহ যিগৰাকী নগাঁৱৰ উপ আৰক্ষী অধীক্ষক খদৰ তেওঁৰ অন্তৰ্গত হয়, যিগৰাকী আছে ত্ৰিদীপ কুম্বাং দায়িত্বত, গতিকে এইসকল এই বিষয়বিলাকো তেওঁলোকৰ পৰ্যালোচনা কৰা হ'ব। নিৰুৎপল, এটা কথা মই সুধিব বিচাৰোঁ যে যেতিয়া প্ৰথম যেতিয়া ক্ষোভিত ৰাইজ তালৈ আহিছিলে, আমি আপুনি কোৱা মতে প্ৰায় দুজন তিনিজনকৈ মানুহ আহি গোট খাইছিলেহি তাত, তেতিয়া মানে যেতিয়া পৰিস্থিতি ইমান বিষম হোৱা নাছিল তেতিয়াই পোনপটীয়াকৈ পুলিচে লাঠিচাৰ্জ কিয় কৰা নাছিল? আৰু যদি পৰিস্থিতি এনেকুৱা বিষমলৈ যোৱা দেখিছিল তেতিয়াহ'লে শূন্যলৈ গুলী কিয় চালনা কৰা নাছিল? এই দুটা প্ৰশ্ন প্ৰথম। তৃতীয় প্ৰশ্নটো হ'ল যে যেতিয়া এই ভিডিঅ' ফুটেজ চাই পেলাই যেতিয়া পুলিচে এতিয়া গোটেইখনত যেতিয়া অপাৰেশ্যন কৰিব, তেতিয়া মূল কথাটো হ'ল যিহেতু এইসকল লোক 4 কিলোমিটাৰ আঁতৰৰ গাঁৱৰ পৰা ইয়ালৈ আহিছিল, গোটেই গাঁওখনকে ধৰি আনিব নে কেনে, কি বেচিছত আপোনাৰ পুলিচে তেনেকৈ মানে, কাৰণ এঠাইতে সকলোৱে আক্ৰমণ কৰা নাই, যেনেকুৱা যোৰহাটৰ কেছটোত আমি দেখিছিলোঁ বা অভিনীল কেছটোত দেখিছিলোঁ যে এজন বা দুজন মানুহক প্ৰহাৰ কৰিছিলে বাকী দুজন মানুহে, ইয়াত কিন্তু ঠায়ে ঠায়ে বেলেগ বেলেগ ধৰণে মানে আক্ৰমণ কৰা, কোনোবাই যদি বাইক জ্বলাইছে, কোনোবাই পুলিচক এজনক প্ৰহাৰ কৰিছে, আন কোনোবাই আন পুলিচ এজনক প্ৰহাৰ কৰিছে, কাক ধৰিব কাক এৰিব? নিৰাপত্তাজী, এটা কথা ক'ব লাগিব যে এই ঘটনাত ৰাইজ বহু সমবেত হৈছিলে, 200-300 সমবেত হৈছিলে আমাৰ যি খবৰ আছে, কিন্তু এটা কথা নিশ্চিত, এই গোটেই যি কুকাৰ্য কৰিছে তাৰ অন্তৰত 40-50 গৰাকী বিশেষ ব্যক্তি আছিলে, দুগৰাকীমান বিশেষ মহিলা আছিলে আৰু কেইগৰাকীমান ব্যক্তি আছিলে, তেওঁলোকেই মাৰপিট কৰিছিলে। গোটেই গাঁওখনে কিন্তু ইয়াত মাৰপিট কৰিবলৈ অহা নাছিল বা থানা জ্বলাবলৈ অহা নাছিলে, তাৰ অন্তৰত 40-50 জন যি অপৰাধী মানসিকতাৰ লোক আছিলে তেওঁলোকক ইতিমধ্যে ভিডিঅ' ফুটেজত চিনাক্ত কৰা হৈছে, তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ বাবে অভিযান চলোৱা হৈছে, বা তেওঁলোকক যে এতিয়া বিচাৰি পাব সেয়াও যথেষ্ট সন্দেহজনক, কাৰণ বহু সময় হৈ গ'ল, 4-5 কিলোমিটাৰ আঁতৰৰ গাঁও ইয়াৰ পৰা আঁতৰি গৈছে। ইয়াৰ এগৰাকী স্থানীয় সাংবাদিক আছে, দিলোৱাৰ আছে, মই দিলোৱাৰ পৰা জানিবলৈ চেষ্টা কৰিম, দিলোৱাৰ চলাপথাৰ চলনাবড়ী এইসমূহ ঠাইত দেখা যায় যে ইয়াৰ পূৰ্বে কেৰেলাতো গৈ পেলাই অপৰাধ সংঘটিত কৰিছে বা এনেধৰণৰ অপৰাধী মানসিকতা ব্যক্তি আছে, আজি মানুহ বহুত আহিছে কিন্তু কুকাৰ্য কৰা মানুহ কিন্তু 40-50 জনে আছিল নিৰ্দিষ্ট। হয়, নিশ্চয়কৈ আজি দিনত যিটো ঘটনা সংঘটিত হৈছে তাত মিনিমাম 400-500 মানুহ ওলাই আহিছিলে, কিন্তু ইয়াৰ ভিতৰত
বিশেষকৈ আমাৰ চিনাক্ত হৈছে কিছুমান যুৱক আহিছিলে তেখেতসকলে এই কুকাৰ্য সংঘটিত কৰিছে আৰু মহিলাসকলক উচুটনি দিছিলে আৰু যিগৰাকী মহিলাই আৰু এটি সৰু কণমানি ছোৱালীয়ে থানাখন জ্বলাইছিলে পেট্ৰল ডালি সেই পেট্ৰলখন বেলেগ এজন উদীয়মান যুৱকে এইটো যোগান ধৰি দিছিলে মহিলাগৰাকীতো সেই পেট্ৰলখিনি লৈ অহা নাছিলে বেলেগ মানুহে আমি ল'ৰাটোৰ নাম পাহৰি গৈছোঁ হালধীয়া ৰঙৰ এটা টি শ্বাৰ্ট পিন্ধি আহিছিলে ল'ৰাটোৱে আৰু সেই ল'ৰাটোৱে তাৰমানে এই মহিলাগৰাকীৰ হাতত ধৰা পৰিছে নেকি সেই ব্যক্তিজন এতিয়া ধৰা পৰা নাই আৰু সেই যুৱকজনক আমি সেইটো সময়তে আছিলোঁ সিহঁতে মালি যে থানাখন জ্বলোৱাৰ উদ্দেশ্যে আহিছিলে এনেকুৱা নহয় সিহঁতে হাতত শিলগুঠি লৈ আহিছিলে আৰু ইয়াৰ পৰা কিছুমান সিহঁতে লাখুটি লৈছিলে লাখুটি লৈ প্ৰথমতে আক্ৰমণ চলাইছিলে আক্ৰমণ চলোৱাৰ পিছতে সিহঁতে কিছুমান লোকৰ উচটনিতে থানাখন জ্বলাই দিছিলে আৰু থানাখন জ্বলোৱাৰ আগতে সিহঁতে নগাঁও ধিং সংযোগী যিটো ঘৰকাপ্তানি পথ আছিলে সেই পথছোৱা সিহঁতে অৱৰোধ কৰিছিলে আৰু সেই পথছোৱা দি যে কোনো লোক আহিব নোৱাৰে সেই ব্যৱস্থা সিহঁতে আগতীয়াকৈ কৰিছিলে যাৰ কাৰণে তাৰমানে বহুত লোক তাৰমানে স্থানীয় লোক আহিব পৰা নাছিলে নীলোৎপল যদি তুমি সুধিব পাৰা নীলোৎপলক এটা প্ৰশ্ন সোধা যে এতিয়া কোৱা হৈছে তৃতীয় শক্তিৰ ইয়াত ইনভলভমেণ্ট আছে তৃতীয় শক্তিটো কেনেধৰণে হ'ব পাৰে পলিটিকেল তৃতীয় শক্তি বা কিনো ৰাজহুৱা তৃতীয় শক্তি বা কিনো দুষ্কৃতি তেনেকুৱাকৈ তৃতীয় শক্তি তৃতীয় শক্তিৰ স্বৰূপটো কি হ'ব পাৰে নিশ্চয় নিশ্চয় নীল ৰাজ্য মই তৃতীয় শক্তিৰ হাত থকা কথা কোৱা হৈছে তৃতীয় শক্তি মানে ইয়াত বিশেষ আমি আমাৰ চকু তেনে ধৰা পৰা নাই আমি ভিডিঅ' ফুটেজত যিখিনি দেখিছোঁ বিশেষ কোনো দল সংগঠনৰ লোক ইয়াত অহা নাছিলে কিন্তু কিছুমান লোক ৱালি যে চালনাবাৰী গাঁৱৰ আছিলে এনেকুৱা নহয় আমাৰ চকুত কিছুমান বেলেগ ঠাইৰ লোক আছিলে ইয়াত ভিডিঅ' ফুটেজত আছে এতিয়া আমি ৰাজহুৱাভাৱে এইবিলাক ক'ব নোৱাৰিম আমি আৰক্ষীৰ পৰা অনেক বস্তুখিনি আমি দিছোঁ তেখেতসকলক সহযোগিতা কৰিছোঁ কিন্তু সিহঁতে অলি থানাখন যে জ্বলাই দিয়াৰ উদ্দেশ্যৰে আহিছিলে এনেকুৱা নহয় সিহঁতে আৰক্ষীকো আক্ৰমণ কৰাৰ উদ্দেশ্যৰে সিহঁতে আহিছিলে আৰু সিহঁতে এটাই সিহঁতে তাৰমানে প্ৰথমতে পথসমূহ পথ যি আছে গড়কাপ্তানি পথ বটদ্ৰৱাৰ যিটো মূল পথ আছে এইটো আৰু থানলৈ যোৱা যিটো পথ আছিলে সেই পথছোৱা সিহঁতে আৰক্ষীৰ যিটো বেৰিকেড আছে সেই বেৰিকেড দি সিহঁতে সম্পূৰ্ণ বন্ধ কৰি ৰাখিছিলে বন্ধ কৰাৰ পিছত যাতায়াত সম্পূৰ্ণ বিকল হৈ আছিলে পিছতহে সিহঁতে থানাখন জ্বলাইছে নীলোৎপল পৰিকল্পনা সম্পূৰ্ণৰূপে আছিল দিলোৱাৰ তেওঁ উল্লেখ কৰিছে এইখিনি কথা উচটনি যে আছিল সেইটো নিশ্চিত উচটনি সম্পূৰ্ণৰূপে আছিল আৰু সেয়া ইতিমধ্যে স্পষ্ট হৈছে আৰু কেৱল শালনাবাৰীয়ে নহয় দিলোৱাৰে কোৱা ধৰণে আন কেইবাখনো গাঁৱৰ লোক আহিছিল বুলি কৈছে তাত কোন তৃতীয় শক্তি কাৰ ইয়াত হস্তক্ষেপ আছে কোনে প্ৰৰোচিত কৰিছিল তেওঁলোকক সেইটো পৰৱৰ্তী কালত হয়তো নিৰ্ধাৰণ হ'ব আৰক্ষীৰ তদন্তত হয়তো ওলাব পাৰে বা ইয়াক আঁৰত ৰখাও হ'ব পাৰে কিছুমান কাৰণত বিশেষ কাৰণত কিন্তু স্পষ্টৰূপত এটা কথা ক'ব পাৰি যে এটা বৃহৎ শক্তিয়ে যে ইয়াত ক্ৰিয়া কৰিছিল কাৰণ কেৱল খালনাবাৰী অঞ্চলৰ এই যুৱকজনৰ মৃত্যুৰ লগে লগে সেই অঞ্চলৰ মানুহে আহিব লাগিছিল কিন্তু চুবুৰীয়া আন গাঁৱৰ পৰাও মানুহ আহিল নীলোৎপল আৰু প্ৰশ্ন কেইবাটাও আছে এইটোতো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় কিন্তু আৰু এটা প্ৰশ্ন উত্থাপন কৰা হৈছিল আৰক্ষীয়ে সেই সময়ত কিয় শূন্যলৈ গুলীচালনা নকৰিলে কিয় আৰক্ষীয়ে তেওঁলোকক তাৰ পৰা ছত্ৰভংগ দিয়াবলৈ অন্যান্য প্ৰয়াস নকৰিলে সেইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন নীলোৎপল নিশ্চয় প্ৰাঞ্জল যি দিলোৱাৰে ইতিমধ্যে উল্লেখ কৰিছে যে পেট্ৰল বেলেগ এজন যুৱকে যোগান দিছিলে তাৰপিছত চালনাবাৰীৰ ল'ৰা মৰিছে কিন্তু বহুত বেলেগ গাঁৱৰ ল'ৰাও আহিছে গতিকে কি উদ্দেশ্য আছে সেইবিলাক আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব কিন্তু মই কেমেৰা পাৰ্চন অঞ্জনে বৰ্তমান বটদ্ৰৱা থানাখন দেখুৱাই আছে এইখন বটদ্ৰৱা থানা সাধাৰণতে নীলোৎপল ৰাজ্য আছে মই এটা কথা ক'ম থানাখনৰ থানাসমূহৰ মানে সন্মুখত সদায় চন্তৰী ডিউটি থাকে তেওঁ কৰ্তব্যত নিয়োজিত থাকে যেতিয়া থানালৈ কিবা এটা কোনোবা এগৰাকী মানুহ আহে তেওঁ সদায় সোধে গেটখনৰ ওচৰতে যে কিয় আহিছে কি কথা এই বা তেওঁৰ হাতত এটা সদায় বন্দুকধাৰী তেওঁ সদায় থাকে তেওঁ ইয়াত কৰ্তব্যত নিয়োজিত থাকে আজি বটদ্ৰৱাত ইমান ডাঙৰ ঘটনা হৈ গ'ল থানা ভাঙিলে জ্বলাই দিলে আৰক্ষীক প্ৰহাৰ কৰা হ'ল কোন ডিউটিত আছিলে কোন কৰ্তব্যত আছিলে তেওঁ কিহৰ কাৰণে বাৰ্তা দিব নোৱাৰিলে ইয়াৰ পৰা বেৰিকেড দি ৰাস্তা বন্ধ কৰা হ'ল দুয়োফালে কোনো মানুহ ইয়ালৈ আহিবলৈ নিদিয়া হ'ল খুব পৰিকল্পনা যে ইয়াত মানুহক আঁতৰত আবদ্ধ কৰা হ'ব ইয়াত থানাৰ ভিতৰত আৰক্ষী আক্ৰমণ কৰা হ'ব থানা জ্বলোৱা হ'ব বস্তু ভঙা হ'ব কেছদাৰী জ্বলোৱা হ'ব এক এক জঘন্য কাণ্ড কৰা হ'ব ইয়াৰ পৰা যিসমূহ বেৰিকেড লৈ গ'ল তেতিয়া চন্তৰীগৰাকী কিয় তেওঁলোকে জনোৱা নাছিল যে কিহৰ ইয়াত এটা ডাঙৰ ঘটনা হ'বলৈ গৈ আছে ইয়াৰ পৰা বেৰিকেড লৈ গৈছে আমাৰ বেৰিকেড দি ৰাস্তা বন্ধ কৰিছে এই ঘটনাসমূহ দেখি পেলাই বহু সময় নীৰৱে থকাৰ ফলশ্ৰুতিতে আজি আৰক্ষীয়ে গুৰুলা গুৰুলকৈ পিটন খাব লগা হৈছে থানা জ্বলিছে আনকি অস্ত্ৰ ভাণ্ডাৰ জ্বলাই দিছে ইয়াত ইয়াতকৈ ভয়ংকৰ কথা একো নাই যদি ইয়াৰ পৰা অস্ত্ৰ লুট কৰি নি দুষ্কাৰ্য কৰাহেঁতেন তাৰপিছত আৰক্ষী কি কৰিলে যদি হাতে হাতে ইয়াৰ পৰা যদি মালখানাৰ পৰা যদি মালখানা জ্বলাই দিব পাৰিছে
অভিপ্ৰায়তকৈ বেছি ডাঙৰ কথা হ'ল নীলোৎপল মই এটা প্ৰশ্ন সুধিব বিচাৰিম যিগৰাকী হালধীয়া পোচাক পিন্ধা মহিলাগৰাকী বা ছোৱালীয়ে বুলি ক'ম মহিলা যেন লগা নাই সেই ছোৱালীগৰাকী কিন্তু খুব ভাল পোচাকত আছে শিক্ষিতজনো মোৰ লাগিছে সেই ছোৱালীগৰাকী অকলশৰীয়াকৈ গৈ পেলাই কেৰাচিন তেল ঢালিছে আইডেণ্টিফাই কৰিব পৰা গৈছে নেকি ছোৱালীগৰাকী কোন নাই নীলপ্ৰাজ্য বৰ্তমানলৈকে চিনাক্ত কৰিব পৰা হোৱা নাই কিন্তু নগাঁও আৰক্ষী অধীক্ষক আহিছে আমি নগাঁও আৰক্ষী অধীক্ষক আছে লীনাটোলৈ ওলাই আহিছে আমি জানিবলৈ চেষ্টা কৰিম তেওঁ বৰ্তমান যিহেতু ঘটনাস্থলী পৰিদৰ্শন কৰিছে আৰু আমি তেওঁৰ পৰা বাইদেউ অলপ যদি সুবিধা বাইদেউ পোনপটীয়া সম্প্ৰচাৰ চলি আছে যিহেতু বৰ্তমান তদন্ত চলি আছে এগৰাকী হালধীয়া পোচাক পিন্ধা মহিলা তেওঁ পেট্ৰল ঢালি তাৰ পৰা হঠাৎ পলাই গৈছিলে সেই বস্তুসমূহ চিনাক্ত হৈছে নাই মানুহ আমি এতিয়াও সেইটো প্ৰচেছত আছে আমি ভিডিঅ' ফুটেজ এনালিচিছ চলি আছে আমি আইডেণ্টিফাই গোটেইখিনি কৰি মেলি আমি মানুহখিনি উঠাম আৰু আৰু আমাক যি খবৰ দিছে যে এই ঘটনাটো চলনা বৰি লৈ পেলাই হৈছে কিন্তু যিকেইজন যুৱক আহিছে তাত কিন্তু চলনা বৰি বাহিৰৰ যুৱকো আহিছে তেওঁলোকে আহি পেলাই পেট্ৰলৰ যোগান ধৰিছে আৰু বেৰিকেডি ৰাস্তাও বন্ধ কৰি লৈছিলে কিন্তু আমি সেই গোটেইখিনি কথা আমি এনালিচিছ কৰি আছোঁ আমাৰ তদন্ত চলি আছে আৰু বাইদেউ বৰ্তমান আৰক্ষীৰ কাৰোবাৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হৈছে নেকি সেইটো এতিয়াও প্ৰচেছত আছে আমি এতিয়া যিহেতু ইনভেষ্টিগেশ্যনৰ একদম প্ৰিলিমিনেৰী ষ্টেজ আমি গোটেইখিনি এতিয়া ক'বলৈ নিবিচাৰোঁ চ' ৱান্স থিংছ আৰ এ লিটল বিট ক্লিয়াৰ আমি গোটেইখিনি ইনফৰ্ম কৰিম ছিকিউৰিটি লেপছ এটা হৈছিলে নেকি বাৰু ব্যস্ত আছে তদন্তত তথাপি ক'ৰবাত কিবা ছিকিউৰিটি লেপছ হৈছে নেকি আপুনি কিভাবে পাইছে দেট ইজ হোৱাট উই আৰ ট্ৰাইং টু ফাইণ্ড আউট এণ্ড আমি যদি সেইটো কিবা লেপছ পাওঁ দ্য একশ্যন উইল বি টেকিং আমি সেইটো এতিয়াও কৰি আছোঁ আৰক্ষী অধীক্ষক হয় তেওঁ কৈছে সকলো তদন্তৰ আওতাত আছে এতিয়া প্ৰাথমিকভাৱে এতিয়াই কোনো কথা কৈ দিব পৰা নাযায় কোনোবা আৰক্ষীক দোষী সাব্যস্ত কৰি তেওঁৰ বিৰুদ্ধে শাস্তিমূলক বিধানো হয়তো লোৱা হ'ব পাৰে সেইখিনি আলোচনাৰ প্ৰক্ৰিয়াত আছে সকলোখিনি কথা পৰৱৰ্তী সময়ত স্পষ্ট কৰিব বুলি উল্লেখ কৰিছে কিন্তু যি ঘটনা হ'ল অত্যন্ত দুৰ্ভাগ্যজনক নীলোৎপল আপোনাক ধন্যবাদ জনাইছোঁ নীলোৎপল আচাৰ্য আপোনাকো ধন্যবাদ জনাইছোঁ আৰু আমি এই সন্দৰ্ভত অধিক তথ্য সম্প্ৰচাৰ কৰি থাকিম পৰৱৰ্তী বাতৰিটো সময় হৈছে দ্য প্ৰাইমছৰ পৰা বিদায় লোৱাৰ নমস্কাৰ